টিম ইন্ডিয়া সুপার এইটত যোগ্যতা অর্জন করেছে টিম ইন্ডিয়ায়। টি টুয়েন্টি বিশ্বকাপত জয়ৰ ধাৰা অব্যাহত ৰাখিছে ভাৰতে আৰু ক্ৰমাগত তৃতীয়খন মেচত জয়লাভ কৰিছে টিম ইণ্ডিয়াই আৰু USAক পৰাস্ত কৰি সুপাৰ এইটত প্ৰৱেশ কৰিছে ৰোহিত বাহিনীয়ে। সুপাৰ এইটত যোগ্যতা অৰ্জন কৰিছে টিম ইণ্ডিয়াই। টি টুৱেণ্টি বিশ্বকাপত জয়ৰ ধাৰা অক্ষুণ্ণ ৰাখিছে ভাৰতে ক্ৰমাগত তৃতীয়খন মেচত জয়ী টিম ইণ্ডিয়া। USAক পৰাস্ত কৰি সুপাৰ এইটত প্ৰৱেশ কৰিছে ৰোহিত বাহিনীয়ে। প্ৰথমে বেট ধৰি USAয়ে 8 উইকেট হেৰুৱাই সংগ্ৰহ কৰে 110 ৰান। অৰ্জদীপ সিঙে 9 ৰানৰ বিনিময়ত দখল কৰে 4টাকৈ উইকেট। প্লেয়াৰ অৱ দ্য মেচ লাভ কৰে অৰ্জদীপ সিঙে। আনহাতে 14 ৰানৰ বিনিময়ত 2 উইকেট দখল কৰে হাৰ্দিক পাণ্ডিয়াই। 15 জুনত কানাডাৰ বিৰুদ্ধে ভাৰতৰ গ্ৰুপৰ অন্তিমখন মেচ। আৰু আমি জনাই গৈছোঁ যিহেতু টীম ইণ্ডিয়াই জয়ৰ ধাৰা অব্যাহত ৰাখিছে আৰু তৃতীয়বাৰৰ বাবে আচলতে তৃতীয়খন মেচতো জয়লাভ কৰিছে টীম ইণ্ডিয়াই। আৰু যিহেতু কালিৰ দিনটোত আমেৰিকাৰ বিৰুদ্ধে আচলতে আছিলে মেচ, আমেৰিকাৰ বিৰুদ্ধে সমুখ সমৰত নামিছিলে ভাৰত আৰু সেই মেচখনত আচলতে জয়লাভ কৰিছে টীম ইণ্ডিয়াই আৰু 7 উইকেটৰ বিনিময়ত ভাৰতে জয়লাভ কৰিছে। আৰু যিহেতু আমেৰিকাই আচলতে প্ৰথমে বেটিং কৰি 110 ৰানৰ লক্ষ্য বান্ধি দিছিলে আৰু সেই 110 ৰান তেওঁলোকে সংগ্ৰহ কৰিছিলে আৰু 111 ৰানৰ লক্ষ্য বান্ধি দিছিলে আৰু তাৰ পিছতে আচলতে ভাৰতে জয়লাভ কৰিছে আৰু তৃতীয়খন মেচত জয়েৰে আচলতে ছুপাৰ এইটত যোগ্যতা অৰ্জন কৰিছে টীম ইণ্ডিয়াই। আৰু যিহেতু আমি জনাইছোঁ টি টুৱেণ্টি বিশ্বকাপত জয়ৰ ধাৰা অক্ষুণ্ণ ৰাখিছে ভাৰতে আৰু ক্ৰমাগত তৃতীয়খন মেচতো জয়লাভ কৰিছে টীম ইণ্ডিয়াই আৰু USAক পৰাস্ত কৰি ছুপাৰ এইটত প্ৰৱেশ কৰিছে ৰোহিত বাহিনীয়ে। প্ৰথমে বেট ধৰি USAয়ে 8 উইকেট হেৰুৱাই সংগ্ৰহ কৰে 110 ৰান আৰু অৰ্জদীপ সিঙে 9 ৰানৰ বিনিময়ত দখল কৰে 4টাকৈ উইকেট আৰু তাৰ পিছতে অৰ্জদীপ সিঙে লাভ কৰে প্লেয়াৰ অৱ দ্য মেচ আৰু 14 ৰানৰ বিনিময়ত 2 উইকেট দখল কৰে হাৰ্দিক পাণ্ডিয়াই। আৰু যিহেতু 15 জুনত কানাডাৰ বিৰুদ্ধে ভাৰতৰ গ্ৰুপৰ অন্তিমখন খেল অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে ছুপাৰ এইটৰ বাবে যোগ্যতা অৰ্জন কৰিছে টীম ইণ্ডিয়াই। আমি পুনৰবাৰ জনাই গৈছোঁ যিহেতু অপ্ৰতিৰোধ হৈছে টীম ইণ্ডিয়া আৰু ইখনৰ পিছত সিখন মেচত জয়লাভ কৰিছে টীম ইণ্ডিয়াই আৰু শেহতীয়াকৈ আমেৰিকাৰ বিৰুদ্ধে অনুষ্ঠিত মেচখনতো জয়লাভ কৰিছে টীম ইণ্ডিয়াই আৰু ইতিমধ্যেই ছুপাৰ এইটলৈ যোগ্যতা অৰ্জন কৰিছে ভাৰতীয় দলটোৱে। আৰু যিহেতু 7 উইকেটৰ বিনিময়ত আমেৰিকাক পৰাস্ত কৰে আচলতে ভাৰতে আৰু ইতিমধ্যেই ছুপাৰ এইটৰ বাবে স্থান নিশ্চিত হৈছে ভাৰতীয় দলটো আৰু টি টুৱেণ্টি বিশ্বকাপৰ ছুপাৰ এইটত ইতিমধ্যে স্থান লাভ কৰিছে ভাৰতে আৰু তৃতীয় মেচত USAৰ বিৰুদ্ধে জয়লাভ কৰিছে ভাৰতে আৰু ৰোমাঞ্চকৰ মেচখনত যিহেতু 7 উইকেটত টীম ইণ্ডিয়া জয়ী হৈছে। সূৰ্য কুমাৰ যাদৱৰ আচলতে অৰ্ধশতক তেওঁ অৰ্জন কৰে। আনহাতে শিৱম দুবে 31 ৰান সংগ্ৰহ কৰিবলৈ সক্ষম হয় আৰু এই দুয়োগৰাকীৰ যথেষ্ট ভাল প্ৰদৰ্শন আগবঢ়ায় কালিৰ দিনটোত আৰু 4 অভাৰত 9 ৰান খৰচ কৰি 4 উইকেট লাভ কৰে আচলতে অৰ্জদীপ সিঙে যিহেতু আমি জনাইছোঁ। আৰু ইয়াৰ লগতে 14 ৰানৰ বিনিময়ত হাৰ্দিক পাণ্ডিয়াই 2টাকৈ উইকেট দখল কৰে আৰু যিহেতু ইতিমধ্যে আমি জনাইছোঁ USAৰ বিৰুদ্ধে জয়লাভ কৰিছে ভাৰতীয় দলটোৱে আৰু যিহেতু প্ৰথমে বেটিং কৰি টছত জিকিছিলে যিহেতু ভাৰত আৰু প্ৰথমে টছত জিকি ভাৰতে বলিঙৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু প্ৰথমে বেটিং কৰে আমেৰিকাই আৰু আমেৰিকাই আচলতে 110 ৰান সংগ্ৰহ কৰিবলৈ সক্ষম হয় 8টা উইকেট হেৰুৱাই 110 ৰানত 8টা উইকেট হেৰুৱাই তেওঁলোকে 110 ৰান কৰে আৰু 111 ৰানৰ লক্ষ্য টীম ইণ্ডিয়াক বান্ধি দিয়ে আৰু ইতিমধ্যে টীম ইণ্ডিয়াই ৰোমাঞ্চকৰ মেচখনত জয়লাভ কৰিবলৈ সক্ষম হৈছে আৰু যিহেতু তৃতীয়খন মেচত জয়লাভ কৰিছে একেৰাহে টীম ইণ্ডিয়াই আৰু জয়ৰ ধাৰা টীম ইণ্ডিয়াই অক্ষুণ্ণ ৰাখিছে। ইয়াৰ লগতে অৰ্জদীপ সিঙে আচলতে 9 ৰানৰ বিনিময়ত 4টাকৈ উইকেট দখল কৰে আনহাতে 14 ৰানৰ বিনিময়ত 2টা উইকেট দখল কৰে হাৰ্দিক পাণ্ডিয়াই আৰু প্লেয়াৰ অৱ দ্য মেচ লাভ কৰে অৰ্জদীপ সিঙে। আৰু 15 জুনত আচলতে কানাডাৰ বিৰুদ্ধে ভাৰতৰ গ্ৰুপৰ অন্তিমখন মেচ অনুষ্ঠিত হ'ব।